সমাগত স্বাধীনতা দিবস। এই স্বাধীনতা দিবসৰ প্ৰাক মুহূৰ্তত মই উপস্থিত আছো ভেৰগাঁও মহকুমাৰ পাকৰি। সমগ্ৰ দেশৰ লগতে ৰাজ্যত 78 সংখ্যক স্বাধীনতা দিবস। এই স্বাধীনতা দিবসৰ প্ৰস্তুতি সম্পৰ্কে মই ভেৰগাঁও মহকুমাত উপস্থিত আছো, লগতে মই ভেৰগাঁও মহকুমাৰ বাকৰিত স্বাধীনতা দিবসৰ প্ৰস্তুতি কেনেদৰে আগবাঢ়িছে তাৰ সবিশেষ জানিবলৈ আমি প্ৰয়াস কৰিলোঁ। আৰু লগতে ইয়াত আজি দেখিবলৈ পাইছে বিভিন্ন ধৰণৰ শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলে আহি ইয়াত অংশগ্ৰহণ কৰিছেহি। আৰু তাৰ লগে লগেই আমাৰ স্বাধীনতা দিৱসৰ প্ৰস্তুতি আৰম্ভ কৰিছে, এই সন্দৰ্ভত তেখেতৰ মুখেৰে কিছু তথ্য জানিবলৈ প্ৰয়াস কৰিম। ছাৰ নমস্কাৰ। নমস্কাৰ। কেনেধৰণৰ প্ৰস্তুতি আৰম্ভ কৰিছে ছাৰ? প্ৰস্তুতি আমাৰ প্ৰায় শেষৰ ফালে আহিছে। আমাৰ যোৱা 7 তাৰিখৰ পৰা আমি ছাত্ৰ ছাত্ৰীসকলৰ যিটো খোজকাঢ়াৰ যিটো প্ৰস্তুতি সেইটো আমি আৰম্ভ কৰিছোঁ। আজিলৈকে প্ৰায় 16টামান দলে ইতিমধ্যে যোগদান কৰিছে আৰু অহাকালিলৈকে আমি সময় দিছোঁ। কোনোবাই যদি আমাৰ খোজকাঢ়াৰ যদি যোগদান কৰিব খোজে চ' অহাকালিলৈকে সেইটো কিন্তু এটা আগবাঢ়িবও পাৰে আৰু নতুনকৈ আৰু যোগদান কৰিব পাৰে। আমাৰ বাকী অন্যান্য যিখিনি কাম আছে সেইখিনি আমাৰ প্ৰায় ১৮ সংখ্যক স্বাধীনতা দিৱসত আপুনি এই প্ৰাক মুহূৰ্তত আপুনি কি দিব, কি বাৰ্তা দিব বিচাৰিব? নাই, সেয়াই ৰাইজে সকলোৱে অংশগ্ৰহণ কৰক। স্বাধীনতা দিৱস আমাৰ কাৰণে সকলোৰে কাৰণে এটা খুব ঐতিহাসিক বা আমাৰ কাৰণে এটা বিশেষ দিনসমূহ ৰাইজৰ কাৰণে। গতিকে ৰাইজে এই দিৱসটো উপভোগ কৰক। আমাৰ স্বাধীনতাৰ কাৰণে যিসকল স্বাধীনতা সংগ্ৰামীসকলে যিটো ত্যাগ কৰিলে সেইটো আমি সকলোৱে স্মৰণ কৰোঁ হওক আৰু তেখেতসকলক আমি সকলোৱে যাতে সন্মান সহকাৰে যাতে স্মৰণ কৰে সেইটোকে মই। আমাৰ যিহেতু অসমত ৰাজ্যৰ হিমন্ত বিশ্ব শৰ্মাদেৱে তেখেতক ঘৰ ঘৰ তিৰণাৰ এটা প্ৰস্তুতি আৰম্ভ কৰিছে, এই সন্দৰ্ভত আপুনি কি নাই? ইয়াৰ কাৰণে আমি ৰাজ্যক ইতিমধ্যে আমাৰ বিভিন্ন বিভাগৰ লগতে বিভিন্ন এজেঞ্চিৰ জৰিয়তে আমি ইয়াৰ কাৰণে সকলোকে ঘৰ ঘৰ তিৰংগাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমি আহ্বান জনাইছোঁ। আৰু ইয়াৰ কাৰণে আমি আমাৰ প্ৰশাসনৰ তৰফৰ পৰা বিভিন্ন কাৰ্যসূচী আছে। আমাৰ কাইলৈ ভেৰগাঁৱতে আমাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু স্থানীয় ৰাইজ বিভিন্ন দল সংগঠনৰ সহযোগত আমি এটা তিৰংগা যাত্ৰা বুলি এটা কাৰ্যসূচী লৈছোঁ, তিৰংগা কনচাৰ্ট বুলি এটা কাৰ্যসূচী আমি লৈছোঁ। তো তেনেকুৱাকৈ বিভিন্ন কাৰ্যসূচী আমি হাতত লৈছোঁ। আমি আপোনালোকৰ যোগেদি আমি ৰাইজক আহ্বান জনাম যে কাইলৈৰ পৰা যি আৰম্ভ হ'ব ঘৰে ঘৰ তিৰংগাৰ যিটো কাৰ্যসূচী সেই বিভিন্ন কাৰ্যসূচীত তেখেতসকলে যাতে অংশগ্ৰহণ কৰে, লগতে বা আমাৰ যিটো 15 আগষ্টৰ যিটো মূল কাৰ্যসূচী অহা 15 আগষ্টৰ যিটো হ'ব স্বাধীনতা দিৱস তাতেও যাতে ৰাইজে যাতে সহভাগিতা বা অংশগ্ৰহণ বা সহযোগিতা কৰে সেইটোক আমি আহ্বান জনাইছোঁ। ঠিক আছে, ধন্যবাদ ছাৰ। মই উপস্থিত আছোঁ ভেৰগাঁও মহকুমাৰ বাকৰিত। তাৰ প্ৰাক মুহূৰ্তত ইয়াৰ সবিশেষ দৃশ্যাংশ মই কেমেৰা সহযোগী দেখুৱাবলৈ অনুৰোধ জনালোঁ। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।